কাৰ্ড থাকিব তেওঁলোকে পয়ত্ৰিশ কেজি চাউল পাব আৰু যি সকলে অগ্ৰাধিকাৰ প্ৰাপ্ত পৰিয়াল হব তেওঁলোকৰ পাঁচ কেজি কৈ চাউল পাব তাৰমানে ঘৰত যদি চাৰিজন পৰিয়াল থাকে বিশ কেজি চাউল পাব পাঁচজন যদি ভাল থাকে পঁচিশ কেজি চাউল পাব ৰেচন কাৰ্ডত যিমান পৰিয়ালৰ নাম অন্তৰ্ভুক্ত হৈছে সিমান পাঁচ কেজিকৈ চাউল আপোনালোকে ৰেচনৰ দোকানৰ পৰা পাব যদি পাঁচ কেজি চাউল পাঁচ জন পৰিয়ালৰ নাম আছে সৰু বাচ্ছা হলেও আপোনালোকে পাঁচ কেজি চাউল পাওঁ তাৰমানে পাঁচ ইনটো পাঁচ পঁচিশ কেজি ছয়জনৰ নাম আছে যদি ত্ৰিশ কেজি দুজনৰ নাম আছে যদি দহ কেজি গতিকে কালি যেতিয়া আপোনালোকে ৰেচন কাৰ্ডৰ দোকানত যাব চাৰে চাৰ কেজি নলব দুজন দহ কেজি মানুহ আছে অসমৰ কিছুমান জিলাত অলপ ৰেচনৰ দোকানীসকলে পিঠাগুৰি যেনেকে পিঠাখনৰ অলপ কাটি কাটি থৈ দিয়ে তেনেকে অলপ অলপ কাটি কাটি থৈ দিয়ে এতিয়া মই চেষ্টা কৰি আছো তেওঁলোকৰ লগতো মই মিটিং পাতি কৰি আছো যে আপোনালোকে পিঠি পিঠাগুড়ি থোৱা ব্যৱস্থাটো নলব খালে এক টুকুৰ খাই কি লাভ হ'ব এক টুকুৰ খাইতো কোনো লাভ নাই সেইকাৰণে আপোনালোকক আমি পেপাৰত এডভাৰ্টাইজ দি থাকো যে এজন মানুহে কিমান ৰেচন কাৰ্ড পাব লাগে কিমান ৰেচন পাব লাগে আপোনালোকে সিমানেই ৰেচন ল'ব আৰু যদি ৰেচনত কম দিয়ে তাত ফোন নম্বৰ এটা লিখা আছে সেই ফোন নম্বৰত আপোনালোকে এটা অভিযোগ দিব দিলে আমি বাকী ব্যৱস্থাখিনি হাতত লবৰ বাবে চেষ্টা কৰিম এতিয়া হ'ল মই আপোনালোকক দ্বিতীয় আৰু তৃতীয় সুবিধাৰ কব খুজিছো ৰেচন কাৰ্ডতো আমি ৰেচন পালো চাউল পালো আগতে ৰেচন কাম যোৱা বছৰৰ পৰা আমি এটা নতুন আঁচনি লৈছো সেইটো হ'ল আগতে ৰেচন কাৰ্ড থকা মানুহৰ হাতত প্ৰধানমন্ত্ৰী আয়ুস্মান কাৰ্ড পুৰা নাছিলে যদি দহটা পৰিয়ালৰ ৰেচন কাৰ্ড আছে তিনিটা পৰিয়ালৰ প্ৰধানমন্ত্ৰীৰ আয়ুস্মান কাৰ্ড আছিলে আমি প্ৰধানমন্ত্ৰী আলোচনা কৰিলো আৰু আমি এটা সিদ্ধান্ত ললো যে যিমান পৰিয়াল আছে ৰেচন ভাল কালি ৰাম মন্দিৰ টিভিত চালেনে নাই কোনে কোনে চালে হাত ডাঙকচোন বাপৰে চবেই চালে ঠিক আছিলে মোৰ লগত কওক জয় জয় শ্ৰীৰাম বহুত ধুনীয়া আমাৰ আজিৰ সভাত আমাৰ মাজত উপস্থিত অসম চৰকাৰৰ সন্মানীয়া বিত্তমন্ত্ৰী অজন্তা নেও ডাঙৰীয়ানী ৰাজ্যসভাৰ সাংসদ কামাখ্যা প্ৰাছা ডাঙৰীয়া যোৰহাট লোকসভাৰ সাংসদ তপন কুমাৰ গগৈ ডাঙৰীয়া যোৰহাট বিধানসভা সমষ্টিৰ বিধায়ক তথা অসম বিধানসভাৰ প্ৰাক্তন অধ্যক্ষ শ্ৰী হিতেন্দ্ৰ নাথ গোস্বামী ডাঙৰীয়া ডেৰগাঁও বিধানসভা সমষ্টিৰ সন্মানীয় বিধায়ক ঠেঙাল কছাৰী অটনমাছ কাউঞ্চিলৰ চি এম প্ৰতাপ কছাৰী ডাঙৰীয়া যোৰহাট জিলা পৰিষদৰ অধ্যক্ষ ৰঞ্জন শইকীয়া ডাঙৰীয়া যোৰহাট মিউনিচিপাল ব'ৰ্ডৰ অধ্যক্ষা শ্ৰীমতী লখিমী বৰুৱা খাৰঘৰীয়া ডাঙৰীয়ানী যোৰহাট ডেভেলপমেণ্ট অথৰিটিৰ সভাপতি প্ৰশান্ত কুমাৰ প্ৰশান্তজ্যোতি গোস্বামী ডাঙৰীয়া যোৰহাট জিলা ভাৰতীয় জনতা পাৰ্টীৰ সভাপতি হেমন্ত কলিতা ডাঙৰীয়া অসম গণ পৰিষদ দলৰ যোৰহাট জিলাৰ সভাপতি সৌৰপ্ৰাণ বৰুৱা ডাঙৰীয়া ভাৰতীয় জনতা যুৱ মৰ্চাৰ সভাপতি শ্ৰী অংকুৰ বৰুৱা ডাঙৰীয়া ভাৰতীয় জনতা পাৰ্টীৰ যোৰহাট জিলাৰ প্ৰভাৰী পংকজ বৰবৰা ডাঙৰীয়া আমাৰ মাজত উপস্থিত যোৰহাট জিলাৰ আয়ুক্ত আৰক্ষী অধীক্ষকে আদি কৰি মঞ্চত উপবিষ্ট বিশিষ্ট ব্যক্তিসকল আই মাতৃসকল আৰু যুৱক যুৱতী বন্ধু বান্ধৱীসকল আজি নেতাজী সুভাষ চন্দ্ৰ বসুৰ জন্ম জয়ন্তী আজিৰ এই পবিত্ৰ দিনটোত ভাৰতৰ স্বাধীনতা সংগ্ৰামৰ এগৰাকী আৰু আমাৰ সকলোৰে বাবে আদৰৰ সন্মানৰ নেতাজী সুভাষ চন্দ্ৰ বসুৰ প্ৰতি মই মোৰ শ্ৰদ্ধা নিবেদন কৰিছোঁ ভাৰতৰ স্বাধীনতা আন্দোলনত নেতাজী সুভাষ চন্দ্ৰ বসুৱে আগবঢ়োৱা অতুলনীয় ভূমিকাথা আজি আমি সকলোৱে গভীৰ কৃতজ্ঞতাৰে সৈতে স্মৰণ কৰিছোঁ নেতাজীৰ আদৰ্শই নতুন প্ৰজন্মক সদায়ে প্ৰেৰণা দি থৈ যাওক ভাৰতবৰ্ষক বিশ্ব গুৰুৰূপে প্ৰতিষ্ঠা কৰাৰ যি এক নতুন স্বপ্ন বাস্তৱত ৰূপায়িত হোৱাৰ এক নতুন কৰ্মযজ্ঞ আৰম্ভ হৈছে তাত নেতাজী সুভাষ চন্দ্ৰ বসুৰ জীৱন আদৰ্শই আমাক প্ৰেৰণা যোগাই যাওক তাকেই মই কামনা কৰিছো শ্ৰদ্ধাৰ ৰাইজ আজি আমি ইয়াত এক বিশেষ উদ্দেশ্যত সমবেত হৈছো প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই তেখেতে দায়িত্ব গ্ৰহণ কৰাৰ পিছৰে পৰা দৰিদ্ৰ লোকসকলৰ উত্থানৰ বাবে নিৰন্তৰ কাম আহিছে আমি তেখেতে গ্ৰহণ কৰা বিভিন্ন আঁচনিৰ বিষয়ে বিভিন্ন সভাত আমি আলাপ আলোচনা কৰো ভাৰতীয় জনতা পাৰ্টীয়ে গ্ৰহণ কৰা প্ৰত্যেকটো আঁচনিৰ মূল লক্ষ্য হৈছে অন্তোদয় ভাৰতীয় জনতা পাৰ্টীত আমি বিশ্বাস কৰো যে আমাৰ ৰাজ্য চৰকাৰ হওঁক কেন্দ্ৰীয় চৰকাৰ হওক আমাৰ আমাৰ এই চৰকাৰৰ মূল কাৰ্যসূচীয়ে হ'ল লক্ষ্য অন্তোদয় পন অন্তোদয় পথ অন্তোদয় অন্তোদয় মানে হল সমাজৰ শেষৰ গৰাকী ব্যক্তিৰ জীৱনলৈ সৰুজৰ পোহৰ কঢ়িয়াই অনা সমাজৰ শেষৰজন ব্যক্তিয়ে নিজক যেন সমাজৰ শেষৰ ব্যক্তি বুলি অনুভৱ নকৰে নিজক যেন সমাজৰ প্ৰথমগৰাকী ব্যক্তি হিচাপে অনুভৱ কৰে তাৰ বাবে আমাৰ চৰকাৰখনে অন্তোদয়ৰ লক্ষ্যৰে কাম কৰে আমিও আজিও মনত পেলাওঁ পেলাওঁ কভিডৰ সময়ছোৱাত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই কি ধৰক বিনামূলীয়া চাউলৰ জৰিয়তে এক অত্যন্ত আমাৰ সমাজৰ বাবে সংকটৰ সময়ত আমাৰ মাজত সাৰথি হিচাপে থিয় দিছিল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই কভিডৰ সময়ত ভাৰতৰ এশ কোটি লোকক বিনামূলীয়াকৈ চাউল যোগান ধৰি সেই ভয়াৱহ পৰিস্থিতিত আমাক পৰিৱেশ আৰু পৰিস্থিতিৰ লগত মোকাবিলা কৰি সাহস যোগাইছিল কভিডৰ সময়ত ভেকচিন প্ৰদান কৰি আমাৰ সমাজৰ পৰা কভিডক আঁতৰাই তেখেতে পুনৰ অৰ্থনীতিটোক বচাই তুলিবলৈ সক্ষম হৈছিল কভিডৰ সময়ত মই অসমৰ স্বাস্থ্য মন্ত্ৰী আছিলোঁ সেই সময়ত অসমৰ বিভিন্ন হস্পিটেল বিভিন্ন চিকিৎসালয়ত মই গৈ গৈছিলোঁ আৰু মোক বহুত মানুহে সেই সময়ত লৈ সাক্ষাৎ সাক্ষাৎ কৰোঁতে কৈছিলে যে আমি বিনামূলীয়া চাউল মোদী ডাঙৰীয়াই দিছে কিন্তু আমি চাউল পোৱা নাই তেতিয়া মই কবৰ কৰোতে গম পাইছিলো যে আমাৰ বহুত মানুহৰ ঘৰত ৰেচন কাৰ্ড নাছিলে কাৰণে সেই সময়ত আমি এই বিনামূলীয়া চাউলৰ পৰা বঞ্চিত হৈছিলো মই মনতে ভাবিছিলো যে আমাৰ দৰিদ্ৰ সীমাৰেখাৰ তলত থকা নিম্ন মধ্যবিত্ত সমাজৰ প্ৰত্যেকজন ব্যক্তিৰ ঘৰতে যাতে এখন ৰেচন কাৰ্ড থাকে সেই কৰ্মযজ্ঞ আমি কেতিয়াবা গ্ৰহণ কৰিব লাগিব যোৰহাট সমষ্টিত এক হাজাৰ ছশ একাৱন্নটা পৰিয়াল আছিল যি পৰিয়ালে আজিলৈকে আমাৰ ৰেচন কাৰ্ড কাৰ্ডৰ জৰিয়তে তেখেতসকলে চাউল পাই আছিল কিন্তু চৌত্ৰাৰিশ ঊনানব্বৈটা এনে পৰিয়াল আছিল যে যিসকলৰ হাতত ৰেচন কাৰ্ড নাছিলে আজি আমি প্ৰত্যেকগৰাকী ৰেচন কাৰ্ড হাতত তুলি দিব খুজিছোঁ আৰু তাৰ জৰিয়তে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই হাতত লোৱা প্ৰত্যেকটো আঁচনিত যাতে সুবিধা পাব পাৰে তাৰ বাবে আমি এক নতুন পথ প্ৰশস্ত কৰি দিব বিচাৰিছো আজি আমাৰ যোৱা ষোল্ল জানুৱাৰীৰ পৰা আমি অসমত নতুনকৈ বিয়াল্লিছ লাখ লোকক আৰু দহ লাখ পৰিয়ালৰ হাতত ৰেচন কাৰ্ড তুলি দিয়াৰ বাবে আমি প্ৰচেষ্টা হাতত লৈছিলোঁ সেই ক্ৰম অনুসৰি আজি আমি যোৰহাট নৱগঠিত যোৰহাট বিধানসভা সমষ্টিৰ বাবে আমি ৰেচন কাৰ্ড বিতৰণ কৰাৰ ব্যৱস্থা কৰিম মোক জিলা আয়ুক্তই জনোৱা মতে যোৰহাটৰ ঊনৈশটা ৱাৰ্ডৰ ৰেচন কাৰ্ড এই সভাতে আমি বিতৰণ কৰিম আৰু বাকী ৰেচন কাৰ্ডখিনিও আমি পঞ্চায়তসমূহত বিতৰণ কৰিম মোৰ ৰাইজক এটা বিশেষ অনুৰোধ এই মাহৰ যি চাউল আছে এই মাহৰ চাউল অৰ্থাৎ যোৰহাট সমষ্টিত আজি আমি ছহেজাৰ তিনিশ আঠাইশখন নতুন ৰেচন কাৰ্ড দিম যোৰহাট জিলাত চৌত্ৰিশ হাজাৰ চাৰিশ ঊনাষাঠিখন নতুন ৰেচন কাৰ্ড দিম এই গোটেইখিনি ৰাইজৰ কাৰণে এই মাহৰ চাউল ইতিমধ্যে ৰেচনৰ দোকানত আহি পৰিছে যদি একত্ৰিশ তাৰিখৰ আগতে আপোনালোকে চাউলখিনি নলয় তেতিয়াহ'লে এইবাৰৰ চাউলখিনি আপোনালোকৰ বাট পৰি যাব কাৰণ চৰকাৰে মাহৰ চাউল মাহত শেষ কৰিব লাগে অহা মাহলৈকে আপোনালোকে চাউলটো নাপাবগৈ সেইকাৰণে আজিৰ সভাত যি ছয় হাজাৰ তিনিশ আঠাইশখন আমি নতুন ৰেচন কাৰ্ড দিম তেইছ হাজাৰ পৰিয়াল যি উপকৃত হ'ব তেখেতসকলক মই অনুৰোধ কৰিম আপোনালোকে যাতে আজি আৰু কালিৰ ভিতৰত ৰেচন কাৰ্ডখিনি লৈ লগে লগে ৰেচনৰ দোকানলৈকে গৈ আপোনালোকৰ নামত অহা ৰেচনখিনি আপোনালোকে যেন সংগ্ৰহ কৰি লয় শ্ৰদ্ধা ৰাইজ ৰেচন কাৰ্ড পালে আমি কি পাওঁ হিতেন গোস্বামী ডাঙৰীয়াই তাৰ ওপৰত আপোনালোকৰ আগত কিছু প্ৰকাশ ঢালিবলৈ চেষ্টা কৰিছে মই আপোনালোকক আকৌ অলপ ভাল কৰি বুজাই দিব খুজিছো আমাৰ ৰেচন কাৰ্ড পোৱা পৰিয়ালসকল দুটা ভাগত বিভক্ত এটা হ'ল অন্তোদয় অন্ন যোজনা আৰু আনটো হ'ল অগ্ৰাধিকাৰ প্ৰাপ্ত পৰিয়াল যাৰ হাতত অন্তোদয় অন্ন যোজনাৰ কাৰ্ড থাকিব তেওঁলোকে পয়ত্ৰিশ কেজি চাউল পাব আৰু যি সকলে অগ্ৰাধিকাৰ প্ৰাপ্ত পৰিয়াল হব তেওঁলোকৰ প্ৰতিগৰাকী সদস্যই পাঁচ কেজিকৈ চাউল পাব তাৰমানে ঘৰত যদি চাৰিজন পৰিয়াল থাকে বিশ কেজি চাউল পাব পাঁচজন যদি পৰিয়াল থাকে পঁচিশ কেজি চাউল পাব ৰেচন কাৰ্ডত যিমান পৰিয়ালৰ নাম অন্তৰ্ভুক্ত হৈছে সিমান পাঁচ কেজি কৈ চাউল আপোনালোকে ৰেচনৰ দোকানৰ পৰা পাব যদি পাঁচ কেজি চাউল পাঁচজন পৰিয়ালৰ নাম আছে সৰু বাচ্ছা হলেও আপোনালোকে পাঁচ কেজি চাউল পাব তাৰমানে পাঁচ ইনটো পাঁচ পঁচিছ কেজি ছয়জনৰ নাম আছে যদি ত্ৰিশ কেজি দুজনৰ নাম আছে যদি দহ কেজি গতিকে কালি যেতিয়া আপোনালোকে ৰেচন কাৰ্ডৰ দোকানত যাব চাৰে চাৰি কেজি দিলে আপোনালোকে নলব দুজন মানুহ আছে হিচাপ কৰি দহ কেজি লব চাৰিজন যদি মানুহ আছে চাৰি পূৰণ বিশ কেজি আপোনালোকে লব আমাৰ মাজে মাজে যোৰহাটৰ ফালে কিমান হয় নাজানো কিন্তু অসমৰ কিছু কিছুমান জিলাত অলপ ৰেচনৰ দোকানীসকলে পিঠা গুৰি যেনেকে পিঠাখনৰ কাটি কাটি থৈ তেনেকে অলপ অলপ কাটি কাটি থৈ দিয়ে এতিয়া মই চেষ্টা কৰি আছো তেওঁলোকৰ লগতো মই মিটিং পাতি কৰি আছো যে আপোনালোকে এক টুকুৰ খাইতো কোনো লাভ নাই সেইকাৰণে আপোনালোকক আমি পেপাৰত এডভাৰ্টাইজ দি থাকো যে এজন মানুহে কিমান ৰেচন কাৰ্ড পাব লাগে কিমান ৰেচন পাব লাগে আপোনালোকে সিমানে ৰেচন লব আৰু যদি ৰেচনত কম দিয়ে তাত ফোন নম্বৰ এটা লিখা আছে সেই ফোন নম্বৰত আপোনালোকে এটা অভিযোগ দিব দিলে আমি বাকী ব্যৱস্থাখিনি হাতত ল'বৰ বাবে চেষ্টা কৰিম এতিয়া হ'ল মই আপোনালোকক দ্বিতীয় আৰু তৃতীয় সুবিধাৰ কথা ক'ব খুজিছো ৰেচন কাৰ্ডতো আমি ৰেচন পালো চাউল পালো আগতে ৰেচন কাৰ্ডৰ কাম ইমানেই আছিল যোৱা বছৰৰ পৰা আমি এটা নতুন আঁচনি লৈছো সেইটো হল আগতে ৰেচন কাৰ্ড থকা মানুহৰ হাতত প্ৰধানমন্ত্ৰী আয়ুস্মান কাৰ্ড পুৰা নাছিলে যদি দহটা পৰিয়ালৰ ৰেচন কাৰ্ড আছে তিনিটা পৰিয়ালৰ প্ৰধানমন্ত্ৰীৰ আয়ুষ্মান কাৰ্ড আছিলে আমি প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ লগত আলোচনা কৰিলো আৰু আমি এটা সিদ্ধান্ত ললো যে যিমান পৰিয়াল আছে ৰেচন কাৰ্ড যাৰ হাততে আছে তেওঁলোকক আমি চাউলৰ লগত আৰু এটা সুবিধা দিব পাৰোঁ নেকি সুবিধাটো কি যে মেডিকেল ডিষ্ট্ৰিক্ট হস্পিটেল নিৰ্দিষ্ট নাৰ্ছিং হোমত আমি পাঁচ লাখ টকাকৈ বিনামূলীয়া মেডিকেল আমি সুবিধা কৰি দিব পাৰো নেকি অৰ্থাৎ ৰেচন কাৰ্ডখন দেখালে পাঁচ লাখ টকালৈকে আপোনালোকৰ ফ্ৰী ট্ৰিটমেণ্ট হব লাগে প্ৰধানমন্ত্ৰী ডাঙৰীয়াই মোক কলে যে আয়ুস্মান ভাৰত মোৰ প্ৰগ্ৰেম আছেই লগত আয়ুস্মান অসম আমি দুয়োটাই কৰি ল'ব লাগে কৰি ৰেচন কাৰ্ড থকা যিমান পৰিয়াল আছে সকলো পৰিয়ালকে আয়ুস্মান ভাৰতৰ কাৰ্ড দিব লাগে যাতে পাঁচ লাখ টকালৈকে আমি বিনামূলীয়া ট্ৰিটমেণ্ট পাব পাৰো আজিৰ পৰা আপোনালোকৰ কি হব যে যিসকলে আজি ৰেচন কাৰ্ড পাব কাৰ্ডখন পাওঁতে অলপ সময় লব আমাৰ আশা বাইদেউহত যাব আপোনালোকৰ ফটো তুলিব বা আমাৰ জীৱিকা সখী বাইদেউসকল যাব আপোনালোকৰ ফটো তুলিব কাৰ্ড বনাব দুই তিনি মাহ লাগিব কিন্তু কাৰ্ডখন নোহোৱালৈকে এই ৰেচন কাৰ্ডখন দেখুৱালেই আপোনালোকে মেডিকেলত আহিলে পাঁচ লাখ টকালৈকে বিনামূলীয়া সাহায্য আপোনালোকে লাভ কৰিব পাৰিব তাৰমানে আজি ছয় হাজাৰ ফেমিলিৰ নাম আমি কম্পিউটাৰত ইতিমধ্যে ভৰাই দিছো ৰেচন কাৰ্ডখন দেখুৱালেই আপোনালোকে ট্ৰিটমেণ্ট পোৱা আৰম্ভ হ'ব আগত চাউল আছিলে এতিয়া চাউলৰ লগত চিকিৎসাও হ'ল তিনি নম্বৰ আৰু এটা সুবিধা আমি ৰেচন কাৰ্ড থকা পৰিয়ালসকলক দিওঁ সেইটো হ'ল ৰেচন কাৰ্ড থাকিলে প্ৰধানমন্ত্ৰী উজ্বলা যোজনা পাব লাগিব উজ্বলা যোজনাত আমি কি পাওঁ যে প্ৰথমতে আমি গেছ ষ্ট'ভ এটা পাওঁ আৰু আমি প্ৰথমত এটা পাঁচ কেজি ওজনৰ দুটা চিলিণ্ডাৰ আমি বিনামূলীয়াকৈ লাভ কৰো এইটো একবাৰ কিন্তু তাৰ পিছত উজ্বলা যোজনাত গেছ ভৰাই মানুহতকৈ তিনিশ টকা কিনিব পাৰি আজি মোৰ ঘৰত মই নশ টকাত গেছ কিনিম কিন্তু উজলা যোজনা যাৰ থাকিব তেওঁলোকে ছশ টকাত গেছ কিনিব পাৰে তাৰমানে প্ৰত্যেক মাহত তিনিশ টকা মোদী ডাঙৰীয়াই উজলা যোজনাৰ অধীনত থকা হিতাধিকাৰীসকলক কমাই গেছৰ চিলিণ্ডাৰ দিয়ে আৰু আজি ৰেচন কাৰ্ড পোৱা পৰিয়ালসকলক আমি উজ্বলা যোজনাৰ গেছৰ চিলিণ্ডাৰ দিয়াৰো আমি ব্যৱস্থা কৰিম এইটো এটা আপোনালোকৰ অতিৰিক্ত সুবিধা হ'ব যোনে যোনে আগত লোৱা নাই তাৰমানে আজি ৰেচন কাৰ্ডখনত আপোনালোকে কি পালে এক নম্বৰত গাই পতি পাঁচ কেজিকৈ চাউল পালে দুই নম্বৰ পাঁচ লাখ টকালৈকে বিনামূলীয়া সাহায্য পালে মেডিকেল বছৰত তিনি নম্বৰ আমি কি পালো যে উজ্জলা যোজনাৰ গেছ পাম মাহিলী তিনিশ টকা আমাৰ গেছৰ চিলিণ্ডাৰৰ দাম আন চিলিণ্ডাৰতকৈ কম হব এইটো হ'ল তিনি নম্বৰ সুবিধা আমি চেষ্টা কৰি আছো একেদিনাই নহয় লাহে লাহে আমি কৰিম ইয়াৰ লগত চাৰি আৰু পাঁচ নম্বৰ চাৰি আৰু পাঁচ নম্বৰটো কি যে প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ দুটা বীমা আঁচনি আছে এটা বীমা আঁচনিত দুৰ্ঘটনা হলে সহায় পায় দুই লাখ টকা আৰু এটা বীমা আঁচনি আছে ঘৰত মৃত্যু হ'লে সেই মৃত্যু হোৱা পৰিয়ালটোৱে চৰকাৰৰ পৰা ইঞ্চুৰেঞ্চ লাভ কৰে কিন্তু সেই ইঞ্চুৰেঞ্চ খিনি আমাৰ অসমত জনপ্ৰিয় হোৱা নাই কাৰণ বছৰি বাৰ টকা দিব লাগে আমাৰ মানুহৰ দিব লবও নাযায় আনিবও নাযায় আমি গোটেই ৰেচন কাৰ্ড থকা পৰিয়ালখিনিক চৰকাৰৰ ফালৰ পৰাই লাহেকৈ আমি বিনামূলীয়াকৈ ইঞ্চুৰেঞ্চ কৰি দিয়াৰ ব্যৱস্থা কৰিম যাতে ৰেচন কাৰ্ড থকা পৰিয়ালখিনিৰ অন্তত এক্সিডেণ্ট বা ঘৰত মৃত্যু হ'লে চৰকাৰৰ পৰা যাতে এটা সহায় নিজে নিজে পাই যাব পাৰে এইটো আমি চতুৰ্থ এটা সুবিধা দিব খুজিম এবছৰতে নহব কিন্তু লাহেকৈ ছাব্বিশ চনৰ আগতে আমি এই কামটো কৰি দিম পঞ্চমতে মোৰ মনত ইচ্ছা আছে যে ৰেচন কাৰ্ড থকা পৰিয়ালবিলাকে অৰুণোদয়টোও লাভ কৰক যাৰ যাৰ ঘৰত ৰেচন কাৰ্ড আছে চিলেকশ্যন কৰিব নালাগে যাৰে ৰেচন কাৰ্ড আছে তাৰে অৰুণোদয় এতিয়া আমাৰ অসমত ৰেচন কাৰ্ডৰ পৰিয়াল আছে বাৱন্ন লাখ অৰুণোদয় পাই ত্ৰিশ লাখ কিন্তু এই ত্ৰিশ লাখ আমি ৰেচন কাৰ্ড অনুসৰি দিয়া নাছিলো গতিকে লাহেকৈ আমি অৰুণোদয় আঁচনিটো বদলাই যাৰে ঘৰত ৰেচন কাৰ্ড আছে তাকে আমি এটাকৈ যদি অৰুণোদয় দিওঁ তেতিয়াহ'লে অৰুণোদয় কোনে পাইছে বুলি ক'লে চবেই হাত উঠাই দিব নহ'লে সদায় খেলি মেলি এটা লাগি থাকিব গতিকে মোৰ পঞ্চমত মনত ইচ্ছা আছে যে অৰুণোদয় আৰু ৰেচন কাৰ্ড সমান সমান কৰা কিন্তু যিটো মই ক'লো যে চাউল পাব লগে লগে পাব হেল্থ ইঞ্চুৰেঞ্চ যিটো মই ক'লো পাঁচ লাখ টকালৈকে বিনামূলীয়া সাহায্য সেইটো লগে লগে পাব উজলা লগে লগে পাব কিন্তু ডেথ আৰু এক্সিডেণ্ট ইঞ্চুৰেঞ্চ আৰু অৰুণোদয় মই পৰ্যায়ক্ৰমে কৰিম কাৰণ চৰকাৰেতো মানুহৰ পৰা টেক্সো ল'ব নোৱাৰে অলপ অলপ কষ্ট কৰি পইচা গোটাই গোটাই কৰি থাকিব লাগে কিন্তু অহা বছৰৰ পৰাই আমি এই নতুনকৈ কামটো আৰম্ভ কৰিম আপোনালোকে চিন্তা কৰক আমাৰ অসমখনত কিমান পৰিৱৰ্তন হৈছে এইবিলাক আঁচনিৰ কথা আগততো কোনেও চিন্তা কৰা নাছিল আমাৰ এম এল এ মন্ত্ৰীৰ ওচৰত যাব লাগে ৰেচন কাৰ্ড বিচাৰি নাপায় আজি আপোনালোকক আমি নিজে মাতি আনি ৰেচন কাৰ্ড দিলো পিঠা তিঠা লৈ আহিব লাগিছিল দুই এজনে খাই ভাল লাগিলহেতেন বিহুৰে বতৰ গাঁৱত গলে খুৱাব ইলেকশ্যনৰ সময় ঠিক আছে ভোটটোতো দিবই লগত পিঠাও খুৱাব হ'বনে নাই ভোট কিমানে দিব বিজেপি আচ্ছা ভোট দিয়াটো বেছি পিঠা কিমানে খুৱাব এইটো ককে পিঠাটো কম হৈছে ভোটটো কমাই কৰক পিঠাটো বেছিকৈ খুৱাওক হব পিঠাটো বেছিকৈ খুৱাব ঠিক আছে যোৰহাটৰ পিঠা এনেও মৰম লগা ভাল পিঠা গতিকে ভাল পিঠা খাব লাগে এতিয়া হল আপোনালোকে চিন্তা কৰক যে আমাৰ অসমত এনেকে কেতিয়াও আঁচনি হোৱা নাছিল আজি এক লাখ লৰা ছোৱালীয়ে চাকৰি পালে এ যোৱা কেইদিনমান আগতে আমাৰ পুলিচৰ কামাণ্ডো বিলাকে ইমান ধুনীয়া প্ৰদৰ্শন কৰিলে এটা লৰাক পইচা দি চাকৰি পোৱা নাই আজিকালি অসমত পইচা দি চাকৰিয়ে নাপায় কেইদিনমান আগতে লোক সেৱা আয়োগৰ পৰীক্ষাৰ ৰিজাল্ট দিলে কোনো লৰা ছোৱালীয়ে পইচা দি চাকৰি লবলগীয়া হোৱা নাই এক লাখ চাকৰি দিয়াৰ পিছত আৰু পয়ত্ৰিশ হাজাৰ চাকৰিৰ আমি এপ্লিকেশ্যন কৰিছো খুব কম দিনৰ ভিতৰতে তাৰো নিয প্ৰক্ৰিয়া আৰম্ভ হব এতিয়া অসমত মানুহে বিশ্বাস কৰা হল যে চাকৰিৰ কাৰণে টকা পইচা দিব নালাগে সেইকাৰণে মই যতে যাওঁ লৰা ছোৱালী বিলাকক দেখা পালে মোক যেতিয়া মামা মামা মাতে মই এটাই কথা কওঁ যে ভাই স্কুলত যাবি দেই সদায় কাৰণ এতিয়া ৰাজনীতি কৰা মানুহে চাকৰি দিব নোৱাৰে চাকৰি পঢ়া শুনা কৰি পাব পাৰি এই পৰিৱেশ আগত কোনেও কল্পনাই কৰিব পৰা নাছিল প্ৰথমতে মোক পলিটিচিয়ানসকলেও নোৱাৰো সদায় মনটো বেয়া লাগে এতিয়া গম পাই গ'ল চাকৰি দিব নোৱাৰো বুলি এতিয়া ভালেই হ'ল মই বোলো আমি চাকৰি দিব নালাগে আমি পঢ়াৰ এটা পৰিৱেশ বনাই দিব লাগে চাকৰি পোৱাৰ আমি পৰিৱেশ বনাই দিব লাগে বিধায়কসকলে চাকৰি দিব নালাগে চাকৰি টিউচন কৰক যে কচিং ক্লাছ ট্ৰেইনিং আজি আমাৰ অসমখনত এনেকে পৰিৱৰ্তন হৈছে কেইদিনমান আগতে আপোনালোকে ফৰ্ম সংগ্ৰহ কৰিলে দহ হাজাৰ টকাৰ উদ্যমিতা আঁচনি ইয়াতে কিমানে ফৰ্ম কালেক্ট কৰিলে হাত ডাঙকচোন এতিয়া আপোনালোকে চক আগতে ফৰ্মিশনৰ অমুক তাৰিখে চবে আহি দি দিব যাতে কোনো মাজৰ মানুহ হব নোৱাৰে আৰু যোনদিনাখন পুৰা প্ৰচেছটো হৈ যাব দালাল বিলাকে গম পোৱাৰ আগতে একাউণ্টত টোপুং কৰি পইচাটো সোমাই যাব গমেই নাপাব ইহঁতে কেতিয়া সোমাই গল পইচা অৰ্থাৎ আমি অসমত লাহে লাহে দুৰ্নীতিবিলাক নোহোৱা কৰি আছো প্ৰত্যেক দিনা টিভিত দেখাই পাব কোনোবা নহয় কোনোবা এজন অফিচাৰ এৰেষ্ট হোৱা দুখীয়া মানুহৰ ওপৰত অত্যাচাৰতে দুখীয়া মধ্যবিত্ত মানুহৰ ওপৰত অত্যাচাৰ কৰিব নোৱাৰে লাহে লাহে এনেকে আমাৰ অসমখন পৰিৱৰ্তন হবৰ কাৰণে আজি দ্ৰুত গতিত আগবাঢ়ি গৈছে অহা মাহত আমি বচুন্ধৰা আঁচনিৰ অধীনত মানুহক আমি মাটিৰ পট্টা দিয়াৰ কাম আৰম্ভ কৰিম ষোল্ল ফেব্ৰুৱাৰীৰ পৰা বাইশ ফেব্ৰুৱাৰীৰ ভিতৰত আমি তিনি লাখ মানুহক মাটিৰ পট্টা দিম পাঁচশ টকা প্ৰিমিয়াম দিয়ে মানুহে মাটিৰ পট্টা পাই গৈছে কতো এক টকাও ঘোঁচ দিবলগীয়া হোৱা নাই আজি এই ধৰণে যিবিলাকে বচুন্ধৰা দুইত নাপালে তেওঁলোকৰ কাৰণে আমি আকৌ বচুন্ধৰা তিনি আৰম্ভ কৰিম যাতে তেওঁলোকে তৃতীয়বাৰ পাব পাৰে অৰ্থাৎ আমি দুখীয়া মানুহখিনিক আজি কষ্ট নোহোৱাকৈ আমি সহায় সুবিধা কৰাৰ বাবে আগবাঢ়ি আহিছোঁ তাৰ লগে লগে উন্নয়নমূলক আঁচনি হিতেন্দ্ৰনাথ গোস্বামী ডাঙৰীয়াই উল্লেখ কৰিলে কেনেকে আজি যোৰহাট জেল জেলত নতুনকৈ সুন্দৰ উদ্যান এখন নিৰ্মাণৰ কাম আৰম্ভ হৈছে যোৰহাট ষ্টেডিয়াম কেনেকে আৰম্ভ হৈছে অহা মাহত আহিলে মই চক বজাৰৰ নতুন বিল্ডিঙৰ কাম আৰম্ভ কৰিম টেণ্ডাৰ কাম হ'ল আমাৰ মিউনিচিপালিটিৰ আধা বনোৱা পাৰ্কিং তাৰো নতুন অনুমোদন এতিয়া ভাৰতত আটাইতকৈ ডাঙৰ প্ৰতিমূৰ্তি কাৰ আছে বুলি ক'লে লাচিত বৰফুকনৰ নামটো নিজে নিজে আহি যাব ইমান ডাঙৰ কাম আজি আমি হোলুঙাপাৰত সম্ভৱ কৰিলো চৰকাৰ আগতো আছিলে হোলুঙা পাৰ আগতো আছিলে কোনেওতো ভাবাও নাছিলে যে এনেকুৱা কাম কৰিব পাৰি আজি এতিয়া আপোনালোকে দেখিলে চাব যোৰহাটৰ পৰা মাজুলীলৈকে কিমান ধুনীয়া দলং বনাই আছে এতিয়া মা মই মাজুলীত গ'লে ধেমালিতে কওঁ এতিয়া যোৰহাটৰ পৰা বোৱাৰীয়েও আনিব পাৰিব আপোনালোকে আৰু যোৰহাটলৈকে ল'ৰাও আপোনালোকে ছোৱালীও বিয়া দিব পাৰিব বিয়া খাওঁতে অহা যোৱা কৰোতে দলঙেদি আহোতে মাত্ৰ পোন্ধৰ মিনিট সময় লাগিব আৰু অকল যোৰহাটলৈকেও নহয় মাজুলীৰ পৰা বিহপুৰীয়ালৈকেও দলং বনি আছে মানুহে কল্পনা কৰিব পৰা নাছিল এতিয়া চাওঁতে চাওঁতে দেখিব কাজিৰঙাৰ ওপৰত আমি ওপৰ দি বত্ৰিশ কিলোমিটাৰ ওপৰ দি যাম ওপৰৰ পৰা কাজিৰঙা চাই চাই যাম তলত এই ধৰণে উৰণীয়া সেতু বনি আছে কেইদিনমান পিছত আপোনালোকে দেখিব যে গোলাঘাটৰ পৰা কমাৰ বন্ধাৰ পৰা আমি গহপুৰলৈকে পানী তলে দি যাম সুৰংগ বনিব এতিয়া মানে ভাবে এইবোৰ হব জানো চনৰ আগতে কাম আৰম্ভ হৈ যাব আৰু ত্ৰিশ চনৰ আগতে এইবোৰ আমি চব দেখা পাই যাম কতো কোনো অসুবিধা নাই ধুনীয়াকৈ কামবিলাক আজি অসমত দুখীয়া দৰিদ্ৰ মানুহৰো কাম হৈ আছে আৰু বিকাশৰ কৰ্মযজ্ঞ আৰম্ভ হৈছে আগতে কাম বুলি কলে এখন জিলাতে আছিল আজি যদি গুৱাহাটীত কাম হৈছে লগে লগে যোৰহাটতো কাম হৈছে যোৰহাটত কাম হৈছে যদি ডিব্ৰুগড়ত হৈছে ডিব্ৰুগড়ত কাম হৈছে যদি আজি লখিমপুৰতো হৈছে সকলো জেগাতে আজি কেঞ্চাৰ হস্পিটেলৰ পৰা আৰম্ভ কৰি মেডিকেল কলেজৰ পৰা আমি এটা এটাকৈ অসমৰ প্ৰতিটো জেগালৈকে বিকাশৰ আজি এটা নতুন ঢল বোৱাই লৈ গৈছো যাতে আমাৰ অসমখন আটাইতকৈ সৰ্বশ্ৰেষ্ঠ হ'ব পাৰে শ্ৰদ্ধা ৰাইজ আজি আপোনালোকে বহুত দিনৰ পৰা ৰেচন কাৰ্ড বিচাৰি আছিলে ৰেচন আছিলে আজি আপোনালোকৰ হাতত অন্তত আমাৰ যোৰহাট সমষ্টিৰ ছহেজাৰ তিনিশ আঠাইশখন নৱগঠিত যোৰহাট সমষ্টিৰ ছহেজাৰ তিনিশ আঠাইশখন আজি ৰেচন কাৰ্ড পাব তেইছ হাজাৰ গৰাকী লোক উপকৃত হব আৰু সমগ্ৰ যোৰহাট জিলাত চৌত্ৰিশ হাজাৰ লোকে নতুনকৈ ৰেচন কাৰ্ড পাইছে প্ৰায় এক লাখ বিশ হাজাৰ লোক উপকৃত হৈছে এই সুন্দৰ দিনটোত পুনৰ এবাৰ মই আপোনালোকক ধন্যবাদ আৰু অভিনন্দন জনাইছো আৰু মই আশা কৰোঁ যে এই ধৰণে আপোনালোকৰ আশীৰ্বাদত আমি নতুন নতুন কাম কৰি থাকিব পাৰিম আমাৰ ৰাজ্যখনক আগুৱাই লৈ যাব পাৰিম মই যোৰহাটৰ ডি চি মহোদয়ক অনুৰোধ কৰিম মোৰ ভাষণৰ পিছতেই ৰেচন কাৰ্ড চাৰি পাঁচখন আমি যি দিব লাগে তাৰ পিছত কেনেকৈ কোনে ক'ত ৰেচন কাৰ্ড পাব ঘোষণা এটা কৰি দিব যাতে মানুহখিনি নহয় মোৰ খালি এটাই অনুৰোধ আপোনালোকেতো বুজি পাইছে এই মাহৰ চাউলটো এই মাহতে ল'ব ঠিক আছে কোনে কোনে বুজি পালে হাত ডাঙকচোন বিনা পইচাৰ চাউল কষ্ট নাই এই মাহৰ চাউল এই মাহতে ল'ব কিন্তু এক তাৰিখে যদি জানুৱাৰী চাউল বিচাৰি যায় মাঘ বিহুৰ শুভেচ্ছা নতুন বছৰৰ শুভেচ্ছা সকলোকে মোৰ ফালৰ পৰা প্ৰণাম আৰু শ্ৰদ্ধা জনাই মই মোৰ বক্তব্যৰ সামৰণি মাৰিছো ধন্যবাদ জয় হিন্দ বন্দে মাতৰ মাননীয়